সাম্প্রদায়িক অপশক্তির বিরুদ্ধে আসুর সংকল্প। শিলাপথার কাণ্ড কুঁৱৰি সংকল্প ললে আসুয়ে। সাম্প্রদায়িক অপশক্তিক পুলিয়ে পোখায় উৎখাত করার সংকল্প সদৌ অসম ছাত্র সন্থার। ধেমাজি জেলা ছাত্র সন্থার উদ্যোগত বুধবারে শিলাপথারত অনুষ্ঠিত হল আসুর সংকল্প দিবস। 2017 চনের আজির দিনটিতে সংঘটিত হয়েছিল শিলাপথার কাণ্ড। এটা অখ্যাত বঙালী সংগঠনে আসুর কার্যালয় লণ্ডভণ্ড করার লগতে আক্রমণ করেছিল শহীদ বেদীত। সুবোধ বিশ্বাস নামৰ জাতিদ্রোহীর নেতৃত্বত বাহির করা সমদলে অসমীয়াৰ স্বাভিমানত আঘাত হানা কাণ্ড কুঁৱৰি সাম্প্রদায়িক অপশক্তির বিরুদ্ধে মন্তব্য সদৌ অসম ছাত্র সন্থার সাধারণ সম্পাদক লুৰিণজ্যোতি গগৈ। যে অসমৰ জাতীয় জীৱনৰ পৰা সমাজ জীৱনৰ পৰা সাম্প্ৰদায়িক শক্তিসমূহক পুলিয়ে পোখাই উৎখাত কৰিব লাগিব। বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ মাজত আমি সমন্বয় য'ত অসমীয়া জাতিসত্তাৰ আত্মাটো জীয়াই আছে সকলোৱে সমন্বয়ে জাতীয় জীৱনক আগবঢ়াই লৈ যাবৰ কাৰণে প্ৰয়াস কৰিব লাগিব। আৰু সেইকাৰণে এই থলীৰ পৰাই আমি কৈছিলোঁ যে অসমৰ জাতীয় জীৱনত যিসকলে এনেকুৱা ধৰণৰ সাম্প্ৰদায়িকতাৰ পৰিৱেশ সৃষ্টি কৰিব খুজিছে সেই বদনৰূপী সেই শক্তিক আমি পুনৰবাৰ সকীয়ানি নহয় পুনৰবাৰ ক'ব খুজিছোঁ। অসমৰ জনগণে তেওঁলোকৰ কাম কাজ তেওঁলোকৰ কাজ ৰাজি তেওঁলোকৰ সকলো চাই অসমৰ মাটিৰ পৰা যাতে পুলিয়ে পোখাই তেখেতসকলক উৎখাত কৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে যাতে সংকল্প লয় সেই সংকল্প ল'বৰ কাৰণে আজি আমি আহ্বান জনাইছোঁ। আনহাতে দুটা বছৰে চৰকাৰে আসুৰ কাৰ্যালয় আৰু শহীদ বেদী নিৰ্মাণ কৰিব বুলি ঘোষণা কৰিছিল যদিও আজিলৈকে কাৰ্যকৰী নোহোৱাত খুব উজাৰিলে আসুৰ সভাপতি দীপাং কুমাৰ নাথে। অসম চৰকাৰৰ এটা প্ৰতিনিধি দল ইয়ালৈ আহিছিল, সৰ্বদলীয় প্ৰতিনিধি দল, কিন্তু তেওঁলোকে আহি ইয়াত বিভিন্ন প্ৰতিশ্ৰুতি দি গৈছিল। আজি দুই বছৰ হ'ল, এতিয়ালৈকে ইয়াত ইটা এচপৰাও নপৰিল। আটাইতকৈ ডাঙৰ কথা সেইটো তেওঁলোকে জাতিৰ প্ৰতি কিমান দায়বদ্ধ, তেওঁলোকে শহীদসকলৰ প্ৰতি কিমান দায়বদ্ধ সেইটোৱে তাতে প্ৰমাণ কৰে। সাম্প্ৰদায়িক অপশক্তিক হুঁচিয়াৰ কৰি জয় আই অসম ছাত্ৰ শক্তি জিন্দাবাদ ধ্বনিত মুখৰিত হৈ পৰিল শিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়। ধেমাজিৰ পৰা মন বিকাশ বুঢ়াগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট।